Jika boleh ku ingin membuat mereka hari ku ingin jauh. Kohatlah untuk ku ingin membuat menusuk pohon ini. Kami Ibu Awat Atiyahi গীতাঞ্জলি ৰাজবাইদেউক লগ পালো ৰাজবাইদেউ নমস্কাৰ বাইদেউ গানবোৰ শুনি থাকো ভাল লাগে বাইদেউক আজি সাক্ষাৎ পাই বহুত ভাল লাগিল আপোনালোকক লগ পাই আপোনাৰ গান চাবলৈ গুচি আহিলোঁ তাতে এতিয়া আপোনাক লগ পাই ভিডিঅ' কৰিলোঁ আৰু আপোনাৰ গানো আপলোড কৰিম আপোনাৰ আজি বিহু গৰু বিহু পালন দিওঁ আৰু এই বিহু আপুনি কি ক'ব ৰাইজলৈ শুভেচ্ছা এটা জনাওক নিশ্চয় ৰাইজলৈ ৰঙালী বিহু হিয়া ভৰা উদ্যোগ জনাইছোঁ লগতে অসমীয়া নৱবৰ্ষৰ হিয়া ভৰা উদ্যোগ জনাইছোঁ সকলোৰে বছৰটো সুখলে যাওক মংগল হওক সকলোৰে সকলো সুস্বাস্থ্যৱান হওক তাকে কামনা কৰিছোঁ ধন্যবাদ বন্ধুসকল মোৰ আন এটা ব্লগলৈ আজি শিৱসাগৰৰ পৰা মই আপোনালোকক স্বাগতম জনাইছোঁ মই উপস্থিত আছোঁ শিৱসাগৰৰ অগ্ৰণী সামাজিক অনুষ্ঠান ঐক্যৰ দ্বাৰা অনুষ্ঠিত কৰা বিহুৰ আদৰণি অনুষ্ঠানত উপস্থিত আছোঁ আৰু ইয়াৰ পৰা আপোনালোকক অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী গীতাঞ্জলি দাসৰ গীতৰ অনুষ্ঠান আপোনালোকক দেখাম আপোনালোকে মোৰ চেনেল ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব আৰু যিসকলে আজি প্ৰথম মোৰ চেনেলটোলৈ আহিছে হিজবি গোহাঁই চেনেলটোলৈ আজি প্ৰথম আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আগলৈকে আপোনালোকে মোৰ ভিডিঅ' চাবলৈ পাই থাকে Thank you.
Thank you.